पुका दिखाई देते हो लंबोंग सेंगा वो लंबोंग सेंगा ओके चो गाइस तो अमान 0 point पहुंचोले भी अलग टाइम लगी है से दुख पाइशे अलग इन्हाँ ऑपरेटर से आर्मी कैंप पाइशे अपने आर्मी कैंप दिखाओ नहीं भाभी शोले भी आर्मी कैंप हंड तो अलग सीक्रेट रखा भाला होनी को तो मैं आर्मी कैंप दूर लाना ही तो ठीक है से गाइस अमान जाए से अपने भी साथ लगी भी 0 point लगा इधर लिखा तो इधर से इधर जगह तो 0 point मारते को ना से और इधर अमान इंटरनेशनल ट्रेड सेंटर बनाना कंप्लीट हो चुका है अमान जाओ जाए ना लेट्स विटनेस कम ऑन तो गाइस सिंगा से मतलब गोडू मामूर खान निशा दिखे से तो सभी गाइस गोडू पूरा पुचिश है जगह तो बेसि भलो से और बेसि भाव बनाए गोडू मानुन भी सावला हाँ से तो गाइस सिंगा से सभी हाँ रूम खान टॉयलेट खान सभी मेंटेनेंस ना इमान लिटरा हो जैसे तो कौन से फिर तो गाइस तो सभी वो ये भी सभी गाइस ये सभी माँ पूछा पूछा जो किन्हीं आज ऐसे बिरोला माहो सभी गाइस ऑपर सभी चो ऑपर जैसे वाला साइट लगा व्यू এটা মানুহ বি চলা কাৰণে আছে আৰু এইটো চাইডতে চবি ঘৰখনটো বেছি পাব নাছিলোঁ হ'লে ঘৰটো পূৰা পুচিছে গাইছে চবি মানুহ ইউজ নকৰোঁ আৰু মেইনটেনেঞ্চ নকৰোঁ ঘৰটো এনেকুৱাই আছে চাই লৈ আপোনাৰ ভিউখন দেখিছে ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰ এইটো হুইচ ইজ এট লংৱা ভিলেজ চবি উইণ্ডখন চবি এইটো বি কি লিখি না আছে লাভ এনেকুৱা লিখি না আছে পূৰা চিলিংখন ফাটি না আছে খাবাই এইটো পৰা খুলি দিওঁ দিয়ক গাইছ এইটো খুলি না দেখাব এইটো লগা চিটুৱেশ্যন কিনা আছে চাই চাব মান চাবি বুটল খান চিচা চিচা খান ভাঙি কিনা চাবি চাবি এইটো এইটো দৌৰতে পুচিছ না অলপ মাৰিছে তো টং টং মাৰিছে তো এই চাবি গাইজ পূৰা পুচি না আছে চ চ চ চ ফুই বি লাগি আছে গাইজ এইটো ভিতৰত আৰু এইটো চাই লাগ কম্পাউণ্ড চাবি পূৰা জংঘল জংঘল হৈ দিছে এই চাবি ইজ দিছ ৰিয়েলি ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰ চাবি দৌৰতে পূৰা পুচিছে তো গাইজ কোৱাৰ নিচিনা এইটো বেগ লগা ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰ লগা এইটো ভিতৰ লগা ভিউ খান মই চব দেখাই দিছোঁ আপুনি সেনেকৈ ৰুম খান ইচ এণ্ড এভৰি কৰ্ণাৰটো আমাৰ চাইছে চাই কিনে বেছি মন দুখ লাগিছে তো তাহান এইটো লংৱা ভিলেজাৰ্ছ সেনেকৈ অলপ কুৱেশ্যন খান সুধি চাব এইটো ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰটো বনাই কিনে কিমান চাল হৈছে বেছি চাল হৈছে বেছি চাল হৈছে তো এইটো বনাওঁতো মানে এনেই এনেকুৱা ৰাখিবলৈ বনা না একটু ইউজ কৰিলে নানে কিবা এটা ট্ৰেড চেণ্টাৰ কাৰণে এটা এনেই খোলা লগা আছিলে এইটো ইউজ কৰিব কোনে বনাই থাকিছে হ'লেবি মানে এইটো কে মেইনটেনেঞ্চ কৰিবলৈ পাৰা না এইটো পৰা ইউজ নকৰি আনি নকৰি ৰাখিছে এইটো পৰা অলপ বেয়া হৈ যাইছে আচ্ছা তো এনেকুৱা ইউজ নকৰাটো বস্তি মানুহ বা একোবি কোৱা নাই মেইন পাব্লিকখন বা কোনটো লাগে কিনে আপুনি ক'বলৈ নাপাৰে তাখন বি এনেকুৱা জংজাৰে বহি না আছে আচ্ছা আচ্ছা তো গাইজ এজ ইউ কেন চি মই আই টি চি ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰৰ ওচৰৰে ভিডিঅ' ক্লিপ লৈ আছে তো খুচি লগা নহয় হ'লে বি মন দুখ লগা কথা ক'বলৈ মন যায় লংৱা বস্তি মানুহখন বা কোৱাৰ হিচাপ কিন্তু ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰটো আজিকালি বনা নহয় বেছি চাহ পইলা লগা আগিৰে তাহান ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰ বনা লগা আছে কৈছে তো বনাৰ কাৰণে বস্তি মানুহটো বেছি খুচি পাইছে কেলে মানে বনা নিচিনাহে এইটোতো ট্ৰেড চেণ্টাৰটো চলাই কিনা বস্তি লগা পাব্লিক নিমিতে আৰু কোৱাৰ নিচিনা এণ্টাৰপ্ৰেনৰখন কাৰণে বি আৰু বস্তি নিমিতে পাব্লিক নিমিতে ভাল হ'বলৈ বেনিফিটছ হ'ব নিচিনা তাহান এনেকুৱা বনাইছে কিনা বস্তি মানুহ খুচি পাই থকাটো এইটো ইণ্টাৰনেশ্যনেল ট্ৰেড চেণ্টাৰটো বনাই কিনেতো আছে হ'লে বি ইউজ নকৰি না এনে দুখ পাই আছে আৰু এইটোতো এতিয়াতো ইউজ কৰিলে হালাত বি নাই এইটো ঘৰ লগা বিল্ডিংটো চব বিয়া হৈ কিনে পুচি কিনা মেইনটেনেঞ্চ নাই তো এতিয়া এতিয়া বস্তি মানুহৰ নকৰা হিচাপ কিন্তু বেছি তাহান বি কোনকে কোৱেশ্যন সুধিব নাপাওঁ নিচিনা এনে হৈছে এইটো কাৰণেতো মই গভৰ্ণমেণ্টখনকে এপিল কৰোঁ মন যাওঁ গভৰ্ণমেণ্ট আপুনি খান বা ইনিচিয়েটিভ লৈ কিনে বনাওঁতে বেছি খুচি পাইছে হ'লে বি আপুনি খান এইটো ড্ৰিমটো নহ'ব লগা স্বপ্ন এনেকুৱা দেখাটো ভাল নাই আপুনি খান হিচাপে এনেকুৱা বনাবলৈ মন যায় গ'লেতো বনাবি হ'লে বি বস্তি মানুহকে হেল্প কৰিলে হিচাপে বনাইলে ভাল আছে কোনো মই বিয়া পা মন দুখ পাই লগা মই ষ্টেচনকে যাই কিনে দেখি কিনে এইটো মোৰ লগা মন বি কান্দা লগা এইটো কথা আপুনি এনেকৈ কৈ দি আছে তো কোৱাৰ নিচিনা এইটো ৰেছপনচিবল মানুহ একজনকে ৰাখি কিনে ভাবা একদম মেইনটেনেঞ্চ কৰিলে ইয়াতে চৌকিদাৰ কৰিবলৈ অলপ টংঘা চংঘা দি কিনে ৰাখিছোঁ গ'লেতো এইটো ট্ৰেড চেণ্টাৰটো বেছি ভাল হ'ল থকা ট্ৰেড চেণ্টাৰ আছিলে এণ্ড মোৰ অভাৰ এইটোতো ইণ্টাৰনেশ্যনেল বাউণ্ডৰী আছে আৰু চাবি এইফালেতো ম্যানমাৰ আছে এইফালেতো ইণ্ডিয়া আছে তো এইটো কাৰণেতো
inaka border laga jaga phle du government khan bi alop takhan laga effort digena itu bosti bhal ho laga aro bosti ka development anu laga banai la bhal ase gona mo laga voice to idu ase aro mo laga last question du ida international trade center inaka puchi ja aro upper the museum itu office bana itu puja du who is responsible for this me the public or the government so public kan aro mula viewers kan mula subscribers kan kimman jun itu video sai ase I don't have any answer for this apni khane valid reason gobi ki gane inaka international trade center puchise government galti asna public kan galti asna to itu kun ke voice raise kobo itu to moi I am really in a confusion stage right now holibi inaka international trade center du naam du international trade center dia du iman bhal holibi inaka khor puja dikhi gena khushi na pa laga idu video vlog banai dia ase a few moments later next laga building ase in the itc laga hai industry office ko ase to amahan jai gena idu office laga mahol bi kinara ase idu bi apni ge dikhai dibo eta bossi bacha han du khila khili gona man dikhi ase hello mai mai dai sa tam shamo to aiya aiya halka sa girishna so bossi laga etla bacha han ase idu ase guys international trade center laga industries office koise to idu exact moi kwala laga office hoy no hoy kobona pare holibi enaka banai gena office laga mahol kini ga ase daman sai sabo sabi bana to bi shaba banai se holibi sabi darwaja enaka ase ay etla piro bi etla scary ase sabi guys etla piro ki ki ase এটা বাচ্চাখান বা বসি মানুষ বাচ্চাখান বা লিখা লিখি আছে সাবি দরজা সাবি এটা দরজা লা এই কন্ডিশন সাবি পুরা পুচি যাইছে নিচি বি আর সাইডে সাবি অপর বি আছে এটা অপর উঠলে জায়গা নাই না ও সাইডে আর সাবি এটি লেট্রিন বাথরুম বানা আছে বেশ বা বানাইছিলে সাবি এটা তাক পি এটা তো নতুন নিচনা আছে সাবি ইউজ নকলা আছে সাবি অপর ইমান ভাল বনাই কিনা আছে হলিবি এইটো ইউজ নাই দরজা নাই আর ইনকমপ্লিট রাখি কিনা আছে আর এইটি সাইড লাগা অফিস আছে সাই সব পুরা আয়না হান সিসা হান ভাঙি দিছে সবি গাইস অপর তো তিরপান লাগাই কিনা এই তিরপান ফাটিছে তো গাইস কোয়া নিচিনা মানে আপনি হিনকে আইটিসি তো দেখাই দিছে এটা মানে ইন্ডাস্ট্রি অফিস কয়েছে আইটিসি লাগা তো এইটি ফিরোটে গুছিয়ে কিনে বি বেশি মন বিখাই আছে কিলে মানে ইমান দাম দাম লাগা সাবি তো লোহা আর ওই টিনা খান লাগাই কিনে তো ইনকমপ্লিট করি কিনা এনার রাখি কিনা আছে তো পুরো পুচিছে টিনা বি পুচিছে আর সাইড সাইডে বাথরুম নতুন বানাই থাকা তো এইটি ইনকমপ্লিট করে রাখি কিনা আছে তো বেশি মন দুঃখ লাগিছে আর এই এটা তো দরওয়াজা খান বি লোলে একু এই চান্স নাই তো এই কারণে তো গভর্নমেন্ট খান এই ভিডিও সাইজ গুলো তো এই জলদি জলদি এই বানাইলে ভাল আর ইনকেস না বানাবল আসলে তো এই ইমান পয়সা ক্রোর অফ ক্রোর তো কি কারণে এলাকা ওয়েস্ট করছে তো এই তো মানে কোয়েশন কম যে আর এই আজি লাগা ব্লগ তো খালি আপনি ইন্টারন্যাশনাল ট্রেড সেন্টার লাগা মাহল দেখাবো আর ইন্ডাস্ট্রি অফিস দেখাবো আর আপনি কোয়েশন বি আস্ক করবো হু ইজ রেসপন্সিবল ফর অল দিস